ওম নমশ্যায় নমস্কাৰ বন্ধু বান্ধৱসকল দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ এই ৰাশিফলৰ ভিডিঅ'টো হৈছে দুহেজাৰ চৌব্বিছ চনৰ আজি হৈছে জানুৱাৰী মাহৰ তিনি তাৰিখ আৰু অসমীয়া পুহ মাহৰ ওঠৰ তাৰিখ আজি বাৰ হ'ব বুধবাৰ আজিৰ বন্ধু বান্ধৱসকল তিথি হ'ব কৃষ্ণা সপ্তমী তিথি নক্ষত্ৰ হ'ব উত্তৰ ফাংগনি নক্ষত্ৰ আজিৰ যুগ হ'ব শুভন যুগ আজি কৰণ হ'ব বৃষ্টিকৰণ আজিৰ জন্মৰাশি হ'ব কন্যা ৰাশি সূৰ্য উদয় হ'ব ছয় বাজি পোন্ধৰ মিনিটত আৰু সূৰ্যাস্তৰ সময় হ'ব চাৰি বাজি চল্লিছ মিনিটত যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ ওলাপ কৰি থাকিবলৈ সক্ষম হ'ব পলম নকৰি গুৰুত্বপূৰ্ণ ৰাখিফল ভিডিঅ'টোলৈ আগবাঢ়ি যোৱা হওক মেনৰাশি সেই জাতীয় জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ এটা ভাল প্ৰদৰ্শন কৰিব পাৰিব বুলি কৈছে যাৰ বাবে আপোনালোকৰ বিষয়াসকল আপোনালোকৰ ওপৰত সুখী হ'ব পাৰে আৰু আপোনালোকক কিছু সন্মান কৰিব আপোনালোকৰ বিশেষকৈ চৰকাৰী যিসকলে কাম কৰে তেওঁলোকে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত চিৰিয়াছলি আপোনালোকে নিজৰ কামখিনি কৰিবলৈ চেষ্টা কৰা উচিত বুলি কৈছে আৰু কৈছে যে ইয়াৰ বাবে আপুনি সম্পূৰ্ণ প্ৰস্তুতি চলাব লাগে যদি আপুনি ব্যৱসায় কৰে ব্যৱসায় ক্ষেত্ৰত আপোনালোকৰ সৰোচ্চ যত্নৰে আপোনালোকে কাম কৰা উচিত যিমান পাৰে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত মনোযোগ একাগ্ৰতা আদি নিজৰ ব্যৱসায় ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা উচিত বুলি কৈছে আপুনি আপোনালোকৰ ব্যৱসায়ীৰ সৈতে জড়িত সকলো কাম সম্পূৰ্ণ কৰিব লাগে যিখিনি আধৰুৱা কাম আছে যিখিনি ইনকমপ্লিট কাম আছে সেই সকলোখিনি কাম আপোনালোকে সোনকালে কৰিবলৈ চেষ্টা কৰক বুলি কৈছে কোনো চৰকাৰী নথি পত্ৰ অসম্পূৰ্ণ কৰি নাৰাখিব ব্যৱসায়ীসকলে অন্যথা আপুনি কিছু বিপদত পৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব আজিৰ দিনটোত ব্যৱসায় ক্ষেত্ৰত কোনো ব্যক্তিৰ সৈতে বিবাদৰো আপোনালোকৰ পৰিব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখক যাৰ বাবে আপুনি মানসিক চাপৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে কৰ্ম সংস্থাপন বিচৰা লোকসকলে আজিৰ দিনটোত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ম ভাল এটা দিনবোৰ হ'বলৈ গৈ আছে চাকৰি অফাৰ বা কোনো জব আদি পাৰ্ট টাইম হওক বা ফুল টাইম হওক আপোনালোকৰ জবৰ অফাৰ পাব পাৰে বুলি কৈছে আপোনালোকৰ লেখা কাকত বা আলোচনীত প্ৰকাশ পাব পাৰে বুলি কৈছে যিসকলে তেনেকুৱা ধৰণৰ এটা লাইনত আছে যিয়ে আপোনালোকৰ বহুত বেছি সুখী কৰি তুলিব সুখ কঢ়িয়াই আনিব স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব লাগিব আপোনালোকৰ ঘৰত থকা সৰু সন্তানৰ স্বাস্থ্যৰ বিশেষ যত্ন লোৱা উচিত তেওঁলোকৰ যদি হেল্থৰ কিছু প্ৰব্লেম চলিছে নিশ্চয়কৈ তেওঁলোকৰ স্বাস্থ্যৰ প্ৰতিৰ ক্ষেত্ৰত কিছু এক্টিভ হ'ব লাগিব তেওঁলোকৰ স্বাস্থ্যৰো অৱনতি ঘটিব পাৰে যদিহে যকৃতৰ সৈতে জড়িত লোকসকলে আজিৰ দিনটোত যকৃতৰ নিজৰ যদি স্বাস্থ্যৰ প্ৰতি যত্ন নলয় তেনেহ'লে সমস্যা হ'ব পাৰে খাদ্যভাসত ভাৰসাম্য ৰক্ষা কৰোঁ বুলি কৈছে যদি আপোনালোকৰ কোনো অসম্পূৰ্ণ কাম আছে তেন্তে আপুনি সেইটো সম্পূৰ্ণ কৰিব পাৰিব কিন্তু ইয়াক সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত বহুতো অসুবিধাৰো সন্মুখীন হ'বলগীয়া হ'ব পাৰে আৰু আপুনি বহুত বেছি চিন্তিত হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে সমস্যাবোৰৰ সমাধান হ'ব আজিৰ দিনটো নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বেঙুনীয়া ৰঙাৰ শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো ডুবাই দিবলৈ নেপাহৰি বা আপোনালোকৰ সকলোৱে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওঁ তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাখি ফল শিতানৰ অন্যতা ৰাখি লৈ বিষ ৰাখি বিষৰাশী জাতৰ জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ অৰ্ধতন বিষয়সকলে হয়তো আপোনাক আত্মবিশ্বাসেৰে কিছুমান কামৰ দায়িত্ব দিব পাৰে অৰ্পণ কৰিব পাৰে যাৰ বাবে আপুনি বহুত বেছি কষ্ট কৰি সম্পূৰ্ণ কৰিব লাগিব কিন্তু আপুনি সেই গুৰুত্বপূৰ্ণ কামটো আত্মবিশ্বাসেৰে সম্পূৰ্ণ কৰিব লাগে গতিকে ধ্যান ৰাখিব লাগিব কোনো দায়িত্ব দিলে কোনো কাম দিলে কৰ্মৰ ক্ষেত্ৰত সেইখিনি সুন্দৰভাৱে কমপ্লিট কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে যদি আপুনি ব্যৱসায় কৰে তেনেহ'লে ব্যৱসায় সৈতে জড়িত বিশেষকৈ শয্যাৰ ব্যৱসায় কৰা মানুহৰ বা জাত জাতিকাসকলৰ দিনটো লাভৰ যোগ দেখা পোৱা গৈছে আপুনি হয়তো এটা ডাঙৰ বন্ধুসকল ডেক'ৰেশ্যনৰ প্ৰজেক্ট আপোনালোকৰ পাব যি আপোনালোকৰ আৰ্থিক সুবিধাও কঢ়িয়াই আনিব বুলি কৈছে ফাৰ্ণিচাৰৰ ব্যৱসায় কৰাসকলৰ লাভ হ'ব যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটো আপোনালোকৰ সুখ কিছু পৰিমাণে কমি যাবলৈ নিদিব বুলি কৈছে আত্মবিশ্বাসেৰে নিজৰ কেৰিয়াৰ গঢ়িবলৈ চেষ্টা কৰক কিছু কাম সম্পূৰ্ণ হোৱাৰ পিছত আপোনালোকৰ মনটো বৰ বেছি সুখী অনুভৱ কৰিব সম্পূৰ্ণ উৎসাহে কামবোৰ কৰি যাওঁ বুলি কৈছে কনফিডেঞ্চলি আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰক কোনো ধৰণৰ হতাশা অনুভূতি মনলৈ সোমাবলৈ নিদিব গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে আৰু সাহস গোটাব তেতিয়াহে আপুনি সফলতা লাভ কৰিবলৈ পাৰিব বুলি কৈছে মনত বা হৃদয়ত বিশ্বাস ৰাখক নিজৰ ওপৰত আপোনালোকৰ পৰিয়ালৰ সকলো সদস্যৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে তেওঁলোকৰ বিশ্বাস অনুসৰি অৰ্থাৎ তেওঁলোকৰ বিশ্বাস কমি যাবলৈ নিদিব বুলি কৈছে গতিকে ধ্যান ৰাখিব ৰাতি সম্পূৰ্ণ টোপনি লোৱাৰ উচিত বুলি কৈছে আপোনালোকে টোপনি সঠিক কেতিয়াও নকৰিব অন্যথা আপুনি হতাশাৰ বলি হ'ব পাৰে ৰাতি টোপনি অভাৱৰ বাবে আপুনি বহু ৰোগক আমন্ত্ৰণ কৰিব পাৰে গতিকে নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰখাটোৰ প্ৰয়োজন আছে বিষ ৰাখি ছাত্ৰ জাতিকাসকলে আপুনি আপোনালোকৰ বুদ্ধি আৰু জ্ঞানেৰে জ্ঞানৰ সহায়ত সকলো কাম সম্পূৰ্ণ কৰিব পাৰিব ইয়াৰ বাবে আপোনালোকৰ মনত বেছি উৎসাহ থাকিব অত্যন্ত শুভ দিন হ'বলৈ গৈছে নিজৰ মনত আত্মবিশ্বাস কমি যাবলৈ নিদিব সমস্যাখিনি সমাধান কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰোঁ বুলি কৈছে প্ৰেম জীৱনত শুভ দেখাব গৈছে আজিৰ দিনটোত নিজৰ হেল্থৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰিব ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিবলৈ নেপাহৰিব আৰু কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ একেবাৰে নাপাহৰিব পলম নকৰি ৰাখি ফল কীৰ্তানৰ তিনি নম্বৰ ৰাখি তোল আগবাঢ়িছোঁ মিথুন ৰাশি মিথুন ৰাখিৰ যাত্ৰ জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আপোনালোকৰ সহকৰ্মী আৰু আপোনালোকৰ অধীনত কাম কৰাৰ সকলৰ আজিৰ দিনটোত সমস্যা হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত ধৈৰ্য ধৰিব লাগিব লক্ষ্যত অধীনত কাম কৰাৰ লোকসকলৰ বাবে অলপ অসুবিধাজনক হ'ব পাৰে আপুনি আপোনালোকৰ লক্ষ্যত উপনীত হোৱাত কিছু অসুবিধাৰ সন্মুখীন হ'ব পাৰে গতিকে নিজৰ পৰা আত্মবিশ্বাস ৰাখ সেই কামখিনি কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে আজিৰ দিনটোত কথা বতৰা কওঁতে কিছু ধ্যান ৰাখক বুলি কৈছে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব ব্যৱসায়িক আগুৱাই নিয়াই আগুৱাই নিবলৈ বাবে বন্ধুসকল নতুন কিছুমান চিষ্টেমেৰে আগবাঢ়িব লাগে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব ব্যৱসায় ক্ষেত্ৰতো আগবঢ়াই নিবৰ বাবে কিছু নতুন নতুন আপগ্ৰেডৰ কিছু প্ৰয়োজন আছে বুলি কৈছে গতিকে কিছুমান নতুন টেকনলজি ইউজ কৰিব লাগিব নতুন নতুন আপোনালোকৰ ছিষ্টেম বা নতুন আপগ্ৰেডৰ প্ৰয়োজন আছে বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব স্বাস্থ্যৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব বিশেষকৈ আপোনালোক ঋতুভিত্তিক ৰোগে কিছু অশান্তি দিব পাৰে গতিকে ধ্যান ৰাখিব এই সময়খিনিত আপোনালোকৰ কিছু সমস্যাৰ সন্মুখীন হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখোঁ বুলি কৈছে আজিৰ দিনটোত উৎসৱৰ বতৰত বিশেষকৈ হঠাৎ ভিৰ হ'ব পাৰে বুলি কৈছে আৰু আপোনালোকৰ সামগ্ৰীসমূহ ব্যৱসায় ক্ষেত্ৰত অধিক বিক্ৰী হ'ব পাৰে বুলি কৈছে ব্যৱসায়ত লাভৰ যুগ দেখা পোৱা গৈছে আপোনালোকৰ ব্যৱসায়ত ইমানবোৰ সামগ্ৰী বিশেষকৈ ষ্ট্ৰক ৰাসক যাতে আপোনালোকৰ গ্ৰাহকে বন্ধুসকল ঘূৰি নাযায় খালী হাতেৰে গতিকে ধ্যান ৰাখোঁ বুলি কৈছে পিতৃ ম পিতৃ মাতৃৰ স্বাস্থ্যপাতিৰ ক্ষেত্ৰতো আপোনালোকে ধ্যান ৰাখিব লাগিব সুৰক্ষিত কৰি ৰাখক বুলি কৈছে যদি আপোনালোকৰ পৰিয়ালত বিবাহযোগ্য সন্তান আছে তেন্তে তেওঁলোকৰ বিবাহৰ বাবে প্ৰস্তাৱ অহাৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু আপুনি পুংখানুপুংখভাৱে তদন্তৰ পিছতহে সম্পৰ্কটো নিশ্চিত কৰিব লাগে বুলি কৈছে ভালদৰে জানি বুজি সেইখিনি ক্ষেত্ৰত আপোনালোকে সিদ্ধান্তত উপনীত হ'ব লাগে বুলি কৈছে খৰ খেদাকৈ লোৱাৰ সিদ্ধান্তই পাৰ্শ্বত গৈ পেলাই আপোনালোকৰ সমস্যা হ'ব পাৰে আপোনালোকৰ সন্তানটোৰ গোটেই জীৱন অশান্তি হৈ থাকিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব পিতৃ মাতৃৰ লগত কোনো ধৰণৰ সংঘাত নকৰিব কাৰ্যপেচাল নকৰিব তেওঁলোকৰ আশীৰ্বাদতে আপোনালোকৰ বাকী থকা কাম সম্পূৰ্ণ হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব ঠিক কেতিয়াবা যদি আপোনালোকৰ আপোনাৰ আজৰি সময়খিনি পিতৃ মাতৃৰ লগত বহি তেওঁলোকৰ চিন্তা চৰ্চা কথাই তেওঁলোকৰ মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰে নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদি আপুনি কোনো ধৰণৰ গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ কৰিব বিচাৰে তেন্তে কাম আৰম্ভ কৰাৰ আগতে আপুনি আপোনাৰ বন্ধুসকল ঈশ্বৰৰ ওপৰত আপোনালোকৰ আৰাধ্য দেৱতাৰ ওপৰত বা যি ভগৱানৰ ওপৰত বিশ্বাস ৰাখে সেই বন্ধুসকল ধ্যান কৰি ল'ব তেওঁৰ নাম লৈ আপোনালোকে কামখিনি ষ্টাৰ্ট কৰক বুলি কৈছে ইষ্ট দেৱৰ কৃপাত আপোনালোকৰ সকলো কাম সম্পূৰ্ণ হ'ব পাৰে আপুনি সাধাৰণ সাধাৰিত্যত খাদ্য প্ৰতি খোৱাৰ ক্ষেত্ৰত ধ্যান ৰাখক বুলি কৈছে ভেজাল খাদ্যবোৰ নাখাব জাংক ফুড আদি খোৱাৰ পৰা বিৰত থাকিব লাগে তেতিয়াহে আপোনালোকৰ স্বাস্থ্য ভালে থাকিব প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে আপোনালোকৰ বাবে শুভ ৰং হ'ব হালধীয়া ৰঙৰ শুভ সংখ্যা হ'ব পাঁচ দৈনিক ৰাশি ফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থ'বৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত অনুগ্ৰহ কৰি ওম নমশি বাই লিখিবলৈ নাপাহৰিব কৰ্কট ৰাশি কৰ্কট ৰাশিয়ে জাতক জাতিকাসকলৰ আজিৰ দিনটোত মনত শান্তি অনুভৱ কৰিব বুলি কৈছে আৰু বন্ধুসকল আনৰ কথা বতৰাত বেছিকৈ গুৰুত্ব নিদিব কিন্তু ব্যৱসায় ক্ষেত্ৰত খৰখেদা নকৰিব গতিকে ধ্যান ৰাখক নহ'লে কামটো বা নিজৰ কাম কাজখিনি কৰাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'ব বুলি কৈছে আৰু যদি আপোনালোকক কোনো কামত নিযুক্তি দিয়া হয় কাম কৰিবলৈ দিয়া হয় তেন্তে ইয়াৰ নীতি নিয়মৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিব লাগে যদি আপুনি আজিৰ দিনটোত শান্তি হৈ যিকোনো সমস্যাৰ সমাধান কৰে তেন্তে আপোনালোকক বহুত বেছি সহজতে আপোনালোকে সেইখিনি কৰিব পাৰিব শান্তিৰ মনেৰে কৰিব লাগিব বুলি কৈছে অৰ্থাৎ ধীৰে স্থিৰ আপোনালোকে কৰিব লাগিব বুলি কৈছে আজিৰটো কোনো প্ৰপাৰ্টি আদি দিলত বিশেষকৈ কাম কৰাৰ লোকসকলে হয়তো এটা ডাঙৰ চুক্তি চূড়ান্ত কৰাৰ সুযোগ পাব যদি আপোনালোকৰ সন্তানৰ পৰা কোনো ধৰণৰ কথাত খং কৰিছিল সেই খংখিনি আপোনালোকৰ নাইকিয়া হৈ যাব বুলি কৈছে পিতৃ মাতৃৰ আশীৰ্বাদত আপোনালোকৰ যিকোনো বাকী থকা কাম সম্পূৰ্ণ কৰিব পাৰিব ব্যস্ততাৰ বাবে আপুনি আপোনালোকৰ জীৱনসংগীৰ কথাত গুৰুত্ব দিব নোৱাৰিব যাৰ বাবে আপোনাৰ ওপৰত খং উঠিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰতো গুৰুত্ব প্ৰদান কৰক কোৱালিটি টাইম দিবলৈ চেষ্টা কৰক আপুনি আপোনালোকৰ ব্যৱসায়ত কোনো ধৰণৰ ৰিস্ক লোৱাৰ উচিত নহয় আৰু ইয়াৰ দ্বাৰা ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত ধ্যান ৰাখিব লাগিব বিশেষকৈ পঢ়া শুনাৰ ক্ষেত্ৰত সন্মুখীন হোৱা সমস্যাবোৰ দূৰ কৰাৰ ক্ষেত্ৰত সহায় কৰিব গতিকে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে তেওঁলোকে বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকে নিজৰ ছিনিয়ৰসকলৰ পৰা সম্পূৰ্ণ সমৰ্থন লাভ কৰিব আগবাঢ়ি যাব পাৰিব সংৰাবোৰ পৰিহাৰ কৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰিব বুলি কৈছে আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন আৰু সাত যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিবলৈ নেপাহৰিব এইবাৰ আহিছোঁ ৰাখি ফল শিতানৰ ঐন্যতা ৰাখি লৈ সিংহ ৰাখি অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নম শিৱাই জয় মা লক্ষ্মী লিখিবলৈ নাপাহৰিব পলম নকৰি সিংহ ৰাখি আগবাঢ়িছোঁ সিংহৰাশি জাতুক জাতিকাসকলৰ আজিৰ দিনটোৰ মিশ্ৰিত দিন হ'বলৈ গৈছে আপুনি আপোনালোকৰ ব্যৱসায়ত অসাৱধানতাৰ অৱলম্বন কৰা উচিত নহয় গতিকে সাৱধান হ'ব লাগিব নহ'লে আপোনালোকৰ ডাঙৰ লোকচানৰ সম্ভাৱনা আছে আপুনি হয়তো কোনোবা পূৰ্বপুৰুষৰ সম্পত্তিৰ পৰা ভাল লাভ পাব বুলি কৈছে আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কিন্তু যিকোনো কামত সহকৰ্মীসকলৰ পৰা সহায় লাভ কৰিব কিন্তু ধৈৰ্য ধৰিব লাগিব বুলি কৈছে সৰখেদাকৈ কোনো ধৰণৰ সিদ্ধান্ত নল'ব আপুনি আপোনালোকৰ আচৰণত মিঠা বা মধুৰতা আপোনালোকে ৰাখিব লাগে অন্যথা আপোনালোকৰ আচৰণৰ বাবে পৰিয়ালৰ যিকোনো সদস্যই সমস্যাৰ সন্মুখীন হ'ব পাৰে বা আপোনালোকৰ নিজৰে ইমেজত নিগেটিভ প্ৰভাৱ পৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব যদি আপুনি কোনো ভুল কৰিছে মিছ আপোনালোকৰ বা ৰং হৈছে আপোনালোকৰ তেন্তে আপুনি সেইটো একেবাৰে পুনৰাবৃত্তি কৰা উচিত নহয় বুলি কৈছে নহ'লে আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে আজিৰ দিনটোত প্ৰেম জীৱন যাপন কৰা বা প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটোত নিজৰ সংগী বুজাত কিছু ভুল কৰিব পাৰে বুলি কৈছে যাৰ বাবে হয়তো দুয়োৰে মাজত কিবা এটা ঘটিব পাৰে টকপেচাল হ'ব পাৰে মিছ আণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে গতিকে ধ্যান ৰাখক কাকো বেছি বিশ্বাস কৰা উচিত নহয় আজিৰ দিনটোত নহ'লে তেওঁ আপোনালোকৰ বিশ্বাস ভংগ কৰিব পাৰে বুলি কৈছে জোখতকৈ বেছি বিশ্বাসো নকৰিব আজিৰ দিনটোত আৰু যিকোনো কামত অসাৱধানতা দেখুৱালে আপোনালোকৰ কেৰিয়াৰটোত প্ৰভাৱ পৰিব পাৰে গতিকে ধ্যান ৰাখিব সেয়ে সাৱধান হোৱাটো আপোনালোকৰ বাবে প্ৰয়োজন আছে অত্যধিক মোবাইল ফোন হওক লেপটপ ব্যৱহাৰ কৰাৰ সময়ত সাৱধান হ'ব লাগিব অন্যথা চকুৰ লগত জড়িত কিবা এটা সমস্যা হ'ব পাৰে কামৰ মাজত কিছু জিৰণি লওক যাতে আপোনালোকৰ চকুত বেছি প্ৰভাৱ নপৰে গতিকে নিজৰ স্বাস্থ্যপাতিৰ ক্ষেত্ৰত ধ্যান ৰখাটো আপোনালোকৰ নিজৰ কৰ্তব্য বুলি কৈছে গতিকে ধ্যান ৰাখিব প্ৰেম জীৱনতো শুভ দেখাব গৈছে সৰু সুৰা কথা বতৰাক লৈ কিন্তু ভুল বুজাবুজি হ'ব পাৰে এইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব প্ৰথমতে কৈছিলোঁ আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব হালধীয়া ৰঙ আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নৰসিৰাই লিখিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৱে দিনটো শুভ হওক তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাখি ফুল কেইটানৰ অন্য এটা ৰাখিলৈ কন্যা ৰাখি কন্যা ৰাখি জাতক জাতিকাসকলৰ দিনটো কৰ্মৰ ক্ষেত্ৰত কাৰো পৰা টকা লোৱাৰ লেনদেন বা তাক টকা পইচা লোৱাৰ ক্ষেত্ৰতে হওক লেনদেন কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰোঁ বুলি কৈছে লেনদেন জোখতকৈ নকৰিব বুলি কৈছে নহ'লে আপুনি বিশেষকৈ ক্ষতিৰ সন্মুখীন হ'ব পাৰে টকা ধাৰলৈ নিদিব তৎক্ষণাত আৰু আপোনালোকৰ গৌৰৱ প্ৰকাশ কৰাৰ বস্তু ক্ৰয় কৰি আপোনালোকৰ ধন অপচয় কৰা উচিত নহয় ব্যৱসায়ত অংশীদাৰিতৰে কাম কৰিলে আপোনালোকৰ আপোনাৰ মতামতক বিশেষকৈ স্পষ্ট কৰি ৰাখিব লাগিব বুলি কৈছে আৰু কাৰো প্ৰভাৱত পৰি অত্যাধিক তৰ্কত লিপ্ত নহ'ব নহ'লে পিছত সমস্যাৰ সন্মুখীন হ'ব পাৰে বহুদিনৰ পিছত বন্ধুক লগ পোৱাৰ সুযোগ পাব য'ত আপুনি পুৰণি শুভক আশ্ৰয় নিদিব বুলি কৈছে আপুনি আপোনালোকৰ ভাই ভনীৰ পৰা সম্পূৰ্ণ সমৰ্থন পাব পৰিয়ালৰ সদস্যৰ সৈতে ক'ৰবালৈ যোৱাৰ পৰিকল্পনা কৰিব পাৰে হয়তো আপোনালোকৰ ল'ৰা ছোৱালীৰ ফালৰ পৰা কিছু ভাল খবৰ শুনিব পাব পাৰে বুলি কৈছে বহিঃৰাজ্যলৈ গৈ শিক্ষা ল'ব বিচৰা ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পাব গৈছে কোনো সংগঠনত যোগদান কৰি ভাল নাম অৰ্জন কৰাৰ সুযোগ পাব আৰু ভাল সুবিধাও আপোনালোকে লাভ কৰিব পাৰে বুলি কৈছে যদি আপুনি দীৰ্ঘদিন ধৰি কোনো কামৰ বাবে চিন্তিত আছিল তেন্তে ইয়াক সম্পূৰ্ণ হোৱাৰ সময় আহি পৰিছে যি আপোনালোকক সুখী কৰি তুলিব কিন্তু আত্মবিশ্বাসেৰে নিজৰ ওপৰত বিশ্বাস ৰাখি কনফিডেঞ্চ ৰাখি নিজৰ কাম কাজখিনি কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে পৰিয়ালৰ কোনো সদস্যৰ বিবাহত যিকোনো বাধাৰ দূৰ হ'ব পাৰে বুলি কৈছে অত্যধিক কামৰ ফলত মূৰৰ বিষৰ দৰে সমস্যা আপোনালোকক কিছু আমনি কৰিব পাৰে গতিকে কিছু জিৰণিৰ প্ৰয়োজন আছে নিজৰ হেল্থৰ প্ৰতি নিজৰ স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আজিৰ দিনটোত প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব সমস্যাবোৰ সমাধান হ'ব কিন্তু সংগ্ৰাসবোৰ পৰিহাৰ কৰক বুলি কৈছে সন্দেহভাৱে কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব বন্ধু বান্ধৱসকল আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলাইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰে পাৰ হওক তাৰে কামনা কৰি এইবাৰ যোৰ ৰাখিফল কেইটানৰ অন্যতা ৰাখি লৈ তোলা ৰাখি অনুগ্ৰহ কৰি কমেণ্ট বক্সত আপোনালোকে ওম নমস্যমাই লিখিবলৈ একেবাৰে নাপাহৰিব তোলা ৰাখি জাতক জাতিকাসকলৰ দিনটো কিদৰে পাৰ হ'ব তুলাৰাশি জাত্ৰ জাতিকাসকলৰ আজিৰ দিনটো ভাল দিন হ'ব কাৰণ কৰ্মৰ ক্ষেত্ৰত পদোন্নতি পোৱাৰ সম্ভাৱনা আছে কিন্তু কামত শিথিল হ'ব নালাগে ঢিলা হ'ব নালাগে এলাহ হ'ব পৰিহাৰ কৰক বুলি কৈছে নহ'লে ভুল হ'ব পাৰে বা কোনো কাম এৰি নাযাব বুলি কৈছে আন কাৰোবাকো আপোনালোকে নিজৰ কাম কাজখিনি আপোনালোকৰ নিজৰ কামখিনি নিজৰ ডিউটিখিনি বা নিজৰ যিখিনি কৰ্তব্য আছে সেইখিনি জোখতকৈ বিশ্বাস কৰি এৰি নিদিব বুলি কৈছে সমস্যা হ'ব পাৰে ইয়াত আপোনালোকৰ আপোনাৰ ভাই ভনীসকলৰ পৰা কৰ্মৰ ক্ষেত্ৰত বিশেষকৈ পথ প্ৰদৰ্শনৰ প্ৰয়োজন হ'ব বুলি কৈছে তেতিয়াহে আপুনি আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰতো আপোনালোকৰ বিশেষকৈ শুভ দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব আজিৰ দিনটো ব্যৱসায় ক্ষেত্ৰত টকা পইচা ইনভেষ্ট কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতাৰ অৱলম্বন কৰক আপোনালোকৰ কিছুমান পৰিকল্পনা আপোনালোকৰ মূৰত যাব আৰু ভাল এটা লাভ পাব পাৰে বুলি কৈছে কিন্তু আপুনি সেইবোৰ সম্পূৰ্ণ কৰিবলৈ যিখিনি চেষ্টা কৰিব লাগে সেইখিনি আপোনালোকে কৰিব লাগিবই বুলি কৈছে ল'ৰা ছোৱালীৰ সংগত বিশেষ গুৰুত্ব দিয়ক বুলি কৈছে অন্যথা তেওঁ কিবা অন্যায় দিশে আগবাঢ়িব পাৰে বৈবাহিক জীৱনত ধ্যান ৰাখিব লাগিব নিজৰ ল'ৰা ছোৱালীক লৈ ঘৰ মেৰামতি বা ঘৰৰ কিছুমান বস্তু ইম্পৰ্টেণ্ট কিছুমান বস্তু ক্ৰয় কৰাৰ বাবে কিছু পৰিকল্পনা কৰিব পাৰে দিনটোত যদি আপুনি কাৰোবাক প্ৰতিশ্ৰুতি দিছে কাৰোবাক যদি কথা দিছে তেন্তে সেই প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ চেষ্টা কৰা উচিত নহ'লে তেওঁ আপোনাৰ ওপৰত খং উঠিব পাৰে আপোনালোকৰ ওপৰত থকা বিশ্বাসবোৰ হেৰাই যাব পাৰে গতিকে ধ্যান ৰাখিব লাগিব অযথা ভুল প্ৰমিচ ভুল প্ৰতিশ্ৰুতি কেতিয়াও নিদিব যদি পৰিয়ালৰ দীৰ্ঘদিন ধৰি কিবা এটা বিবাদ চলি আছে তেতিয়াহ'লে বন্ধু বান্ধৱীৰ লগত কথা পাতি বা বয়সস্থসকলৰ লগত ঘৰৰ জ্যেষ্ঠ সদস্যসকলৰ লগত আলোচনা মাধ্যমেৰে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব লাগে নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখক বুলি কৈছে বন্ধু বান্ধৱীসকল আজিৰটো অন্যথা নিজৰে সমস্যা হ'ব পাৰে আপোনালোকৰ স্বাস্থ্যৰ পুনৰ অৱনতি ঘটিব পাৰে যদি হেল্থৰ কিছু প্ৰব্লেম চলিছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব কেনেকৈ নিজৰ হেল্থটো ঠিক কৰি ৰাখিব আজিৰ দিনটোৰ প্ৰেম জীৱনতো ভুল বুজাবুজি দূৰ হ'ব সমস্যা আদিবোৰ সমাধান হ'ব আজিৰ দিনটোত ঘৰুৱা ক্ষেত্ৰত কোনো সদস্যৰ সৈতে সৰু কথা এটাক লৈ টকেচাল হ'ব পাৰে গতিকে ধ্যান ৰাখিব তেনেকুৱা ধৰণৰ যাতে এটা পৰিৱেশ ক্ৰিয়েট নহয় নিজৰ কথা বতৰাত মধুৰতা আনিবলৈ চেষ্টা কৰোঁ সংৰাগবোৰ নিয়ন্ত্ৰণ কৰোঁ বুলি কৈছে আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব সাত যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেলেকটো দবাই দিব অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ নেপাহৰিব বিশ্বিক ৰাখি বিশ্বিক ৰাখি জাতৰ জাতিকাসকলৰ বিশেষকৈ তেওঁলোকে নিজৰ কামত সমন্বয় বজাই ৰাখিব লাগিব তেতিয়াহে তেওঁলোকৰ সকলো কাম সহজে সম্পূৰ্ণ হ'ব ব্যৱসায় কৰাৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব লাগিব কিন্তু আপুনি অভিজ্ঞ ব্যক্তিৰ পৰামৰ্শ ল'ব লাগে যিকোনো সিদ্ধান্ত লওঁতে কাৰো লগত অংশীদাৰিত্বৰে কোনো কাম নকৰিব আজিৰ দিনটোত নহ'লে আপোনালোকৰ সংগী আপোনালোকক বিশ্বাসতা বিশ্বাসঘাতকতা কৰিব পাৰে গতিকে ধ্যান ৰাখক বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব কোনো কাম যদি আপুনি ভাগ্যৰ ওপৰত এৰি দিয়ে দিলেহেঁতেন তেন্তে সেইটো সম্পূৰ্ণ কৰাত সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'লহেঁতেন গতিকে সেইখিনি নিজে ফিল কৰিব যে এইখিনি মই কৰিলোঁ কাৰণে আজি ছাক্সেছ হৈছোঁ গতিকে সেইখিনি ফিল কৰিব নিজে অনুপ্ত হ'ব বুলি কৈছে লগতে আপোনালোকৰ যিকোনো ঘৰ দোকান আদি ক্ৰয় কৰাৰ পৰিকল্পনা কৰিব পাৰে আপুনি আপোনালোকৰ বুদ্ধিমত্তাৰ টেলেণ্টৰ ফলত বহুখিনি সাধন আপোনালোকে কৰিব পাৰিব সমাধান কৰিব পাৰিব কাম কাজখিনি কিন্তু সামাজিক খণ্ডত কাম কৰা লোকসকলে তেওঁলোকৰ নতুন কামৰ বাবে পৰিচিত হ'ব যাৰ বাবে তেওঁলোকৰ জনসমৰ্থনো লাভ কৰিব কিন্তু কথা বতৰা কওঁতে জনসাধাৰণৰ আগত মানুহৰ আগত ধ্যান ৰাখক বুলি কৈছে কিছুমান ব্যৱসায়িক পৰিকল্পনাত ভাল টকাৰ বিনিয়োগ কৰিব পাৰিব যিয়ে ভৱিষ্যতে আপোনালোকৰ বাবে ভাল এটা লাভ কঢ়িয়াই আনিব পাৰে বুলি কৈছে সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰা উচিত আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব সাত দৈনিক ৰাশি ফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব অনুগ্ৰহ কৰি বন্ধু বান্ধৱ কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ নাপাহৰিব এইবাৰ আহিছোঁ ৰাশি ফল শিতানৰ অন্যতা ৰাখিলৈ ধনুৰাশি ধনুৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটোৰ কিছু সমস্যা কঢ়িয়াই আনিব আপুনি আপোনালোকৰ দীৰ্ঘদিন ধৰি বাকী থকা কামবোৰ সম্পূৰ্ণ কৰাৰ বাবে চিন্তিত হ'ব কিন্তু ব্যৱসায় কৰাৰ লোকসকলে সজাগ হোৱাটোৰ প্ৰয়োজন আছে আজিৰ দিনটোত যিকোনো ডাঙৰ ক্ষতিৰ পৰা হাত সাৰিব পাৰিব বুলি কৈছে গতিকে ব্যৱসায় ক্ষেত্ৰত এক্টিভ হৈ থাকিব লাগিব আপোনাৰ কিছুমান সৃষ্টিশীল কামৰ প্ৰতি আগ্ৰহী হৈ পৰিব আৰু নিজৰ কামক লৈ চিন্তিত লোকসকলে নিজৰ আচৰণত সংযম বজাই ৰাখিব লাগিব তেতিয়াহে আপোনালোকৰ কামখিনি সহজে সম্পূৰ্ণ হ'ব আৰু সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকে নিজৰ কাম কাজখিনি কৰাৰ ক্ষেত্ৰত এলাহ ভাৱবোৰ পৰিহাৰ কৰক বুলি কৈছে এলাহ ভাৱে কিছুমান ক্ষেত্ৰত ক্ষতিৰ সৃষ্টি কৰিব পাৰে বুলি কৈছে সেইখিনি সম্ভাৱনা দেখা পোৱা গৈছে গতিকে ধ্যান ৰাখিব এলাহ ভাৱবোৰ পৰিহাৰ কৰি নিজৰ ওপৰত বিশ্বাস ৰাখি আত্মবিশ্বাসে কামবোৰ কৰিবলৈ চেষ্টা কৰা উচিত আজিৰ দিনটোত আপুনি হয়তো আপোনালোকৰ পৰিয়ালৰ সদস্যৰ পৰা কিছু ভাল খবৰ শুনিব কিন্তু যদি যিকোনো বিষয়ত পৰামৰ্শ লয় তেন্তে দুয়োপক্ষৰ কথা শুনি আপোনালোকে সিদ্ধান্তবোৰ গ্ৰহণ কৰক বুলি কৈছে ঘৰুৱা ক্ষেত্ৰত কোনো ব্যক্তিৰ মাজত যদি কাজিয়া পেচা লাগি থাকে বা ভুল বুজাবুজি হয় কোনোবা দুৰ্বল বিষয়ত ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষাত কম নম্বৰ পাব পাৰে বুলি কৈছে যাৰ বাবে তেওঁলোকৰ অশান্ত হৈ থাকিব বুলি কৈছে আপোনালোকৰ নিজৰ মাতৃৰ পৰা আপোনালোকৰ মনৰ শিক্ষাৰ বিষয়ে কথা পাতিব পাৰে প্ৰব্লেম চলিছে সমস্যা চলিছে সেইখিনি ক্ষেত্ৰত পিতৃ মাতৃৰ সৈতে ডিছকাছ কৰি আলোচনা কৰি আপোনালোকে পঢ়া শুনাৰ ক্ষেত্ৰত ষ্টাডি ষ্টাডিৰ ক্ষেত্ৰত বিশেষকৈ গুৰুত্ব প্ৰদান কৰা উচিত বুলি কৈছে আপোনালোকৰ মানসিক চাপ কিছু পৰিমাণে হ'লেও কমি যাব নিজৰ চিন্তাবোৰ নিশ্চয় কাৰোবাৰ আগত শ্বেয়াৰ কৰক বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলে আপোনালোকৰ প্ৰেম জীৱনতো শুভ দেখা পোৱা গৈছে সমস্যাবোৰ সমাধান হ'ব যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকণটো দবাই দিব আৰু আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব যাতে আগতীয়াকৈ প্ৰতিদিনে ৰাখি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থাকিবলৈ সক্ষম হ'ব বন্ধু বান্ধৱ অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ একেবাৰে নেপাহৰিব আপোনালোকৰ দিনটো সুন্দৰ পাৰ হওক এই দুহেজাৰ চৌবিছ জনটো আপোনালোকৰ সুন্দৰ পাৰ হওক আৰু আমাৰ এই ৰাখিফলৰ ভিডিঅ'সমূহ চাবলৈ একেবাৰে নেপাহৰিব এইবাৰ আহিছোঁ ৰাখিফল কেইটানৰ অন্য এটা ৰাখিলৈ মকৰ ৰাশি মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন দেখিব বুলি কৈছে দলীয় কামৰ জৰিয়তে কাম কৰি যিকোনো কাম সহজে সম্পূৰ্ণ কৰিব পাৰিব য'ত আপুনি আপোনালোকৰ কনিষ্ঠসকলৰ সম্পূৰ্ণ সহায়ো লাভ কৰিব আপোনালোকৰ ব্যৱসায়ৰ যিকোনো কাম সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত কোনো শিল নোহোৱাকৈ আপোনালোকে নাৰাখিব ৰাখিব নালাগে গতিকে ধ্যান ৰাখক সময়মতে আপোনালোকৰ কামবোৰ কৰিবলৈ চেষ্টা কৰক আৰু আপোনালোকৰ যিখিনি বস্তু আছে সেইখিনি পৰীক্ষা কৰি থাকিব লাগে ব্যৱসায় ক্ষেত্ৰত তেতিয়াহে আপোনালোকৰ কামখিনি হওক সেই বস্তুখিনি ক্ষেত্ৰত এটা সুন্দৰ প্ৰতিফলন দেখিব বুলি কৈছে যাতে গ্ৰাহকে কোনো ধৰণৰ কমপ্লেইন নকৰে আপোনালোকৰ গ্ৰাহক তেতিয়াহে বৃদ্ধি পাব বুলি কৈছে আপুনি জ্যেষ্ঠ সদস্যৰ পৰা সম্পূৰ্ণ সমৰ্থন বা ছাপৰ্ট আপোনালোকে লাভ কৰিব বুলি কৈছে সংস্থাপনৰ সন্ধানত বিপদত পৰা বিশেষকৈ লোকসকলে হয়তো কৰ্ম সংস্থাপন পোৱাৰ কিছু ডাঙৰ বা ভাল খবৰ পাব পাৰে বুলি কৈছে আপোনালোকৰ পুৰণি কিছুমান পৰিকল্পনাৰ পৰা আপোনালোকৰ লাভ হ'ব আপোনালোকৰ কিছুমান পুৰণি ঋণৰ পৰা বা ঋণৰ বাবে কিছু চিন্তাত পৰিব পাৰে আজিৰ দিনটোত আপোনালোকৰ ঘৰৰ মানুহখিনিৰ পৰা ছাপৰ্ট পাব কোনোবাই আপোনালোকক কিছু পৰামৰ্শ দিব পাৰে বুলি কৈছে যাৰ বাবে আপোনালোকৰ জীৱনসংগীৰ সৈতে আপোনালোকৰ সম্পৰ্কত কিছু অৱনতি ঘটিব পাৰে গতিকে ধ্যান ৰাখক বুলি কৈছে কোনো ডাঙৰ বিনিয়োগ নকৰিব ব্যৱসায় ক্ষেত্ৰত এৰাই চলিব লাগে অন্য এটা সমস্যা হ'ব পাৰে যিকোনো পৰীক্ষাৰ ফলাফল ঘোষণা হ'লে ছাত্ৰ ছাত্ৰীসকলৰ সুখৰ কোনো সীমা নাথাকিব আজিৰ দিনটোত প্ৰেম জীৱনতো শুভ দেখা পোৱা গৈছে সমস্যা আদিবোৰ সমাধান হ'ব শুভ ৰং হ'ব বেঙুনীয়া ৰঙৰ আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাখি ফল কিতানৰ অন্য এটা ৰাখিলৈ কুম্ভ ৰাখি বন্ধু বান্ধৱীসকল অনুগ্ৰহ কৰি কমেণ্ট বক্সত ওম নমেশাই লিখিবলৈ নেপাহৰিব আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক দিনটো সুন্দৰ পাৰ হওক এইবাৰ আহিছোঁ কুম্ভৰাশিলৈ দৈনিক ৰাশিফল অনুসৰি আজিৰ দিনটো কুম্ভৰাশি জাতৰ জাতিকাসকলৰ দেখা পোৱা গৈছে কৰ্মৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব কাৰণ আপোনালোকৰ দায়িত্ব অধিক হ'ব কিন্তু সেইবোৰ সম্পূৰ্ণ কৰাত আপুনি কিছু সমস্যাত পৰিব পাৰে যিকোনো ব্যৱসায় কৰা জাতৰ জাতিকাসকলে নিশ্চিতভাৱে ভাল নাপাব কিন্তু আপুনি আপোনালোকৰ জ্ঞানক বিঘিন্ন হ'বলৈ নিদিব আপোনালোকৰ কামত মনোনিৱেশ কৰি থাকিব লাগিব বুলি কৈছে নহ'লে আপোনালোকৰ বিৰোধীয়ে আপোনালোকৰ কিছুমান ক্ষেত্ৰত অসুবিধা দিব পাৰে আপোনালোকৰ আজিৰ দিনটোত আপোনালোকে আপোনাৰ ভাই ভনী হওক বা ঘৰৰ সদস্যসকলৰ সৈতে সম্পূৰ্ণ মিলা প্ৰীতিৰে চলিব পাৰিব সম্পূৰ্ণ সমৰ্থন পাব বুলি কৈছে কিন্তু অযথা তৰ্ক বিতৰ্কৰ পৰা আঁতৰাই থাকিব লাগিব আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি সাৱধান হ'ব লাগিব কাৰণ আপোনালোকৰ পুৰণি ৰোগ কিছুমানৰ পুনৰ উৎসান হ'ব পাৰে বুলি কৈছে যিয়ে আপোনালোকক কিছু অশান্তি দিব পাৰে বা আমনি দিবও পাৰে বুলি কৈছে নিজৰ হেল্থৰ প্ৰতি আপোনালোকৰ আজিৰ দিনটোত ধ্যান ৰখাটো উচিত বুলি কৈছে কিবা এটা সমস্যা হ'লে চিকিৎসকৰ পৰামৰ্শ লওক বুলি কৈছে আৰু খাদ্যভাসাৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিয়ক দৈনন্দিন জীৱনত যোগাসন অন্তৰ্ভুক্ত কৰক যাতে আপুনি সুস্থ হৈ থাকিবও পাৰে গতিকে ধ্যান ৰাখিব সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে যদি আপোনালোকে দুয়োৰে মাজত কিছুমান বিশেষকৈ জীৱনসংগীৰ সৈতে অৰ্থাৎ দুইজনৰ মাজত যদি কিছু দূৰত্ব আপোনালোকৰ চলি আছে বা কিছু মিছ আণ্ডাৰষ্টেণ্ডিং চলিছে সেইখিনি কমি যাব বুলি কৈছে আপোনালোকৰ দুইজনে ইজনে সিজনৰ প্ৰতি নিষ্ঠাবান দেখুৱাব লাগিব শিক্ষাৰ ক্ষেত্ৰত যি সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলে সেই বিষয়ে ছাত্ৰ ছাত্ৰীয়ে অলপ চিন্তাত পৰিব পাৰে গতিকে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক কঠোৰ পৰিশ্ৰমৰ দ্বাৰা এই সমস্যাবোৰৰ পৰা সহজে ওলাই আহিব পাৰিব বুলি কৈছে ষ্টাডি ক্ষেত্ৰত মনোনিৱেশ কৰিব বুলি কৈছে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বন্ধু বান্ধৱীসকল যিকোনো সিদ্ধান্ত লওঁতে ধ্যান ৰাখক বুলি কৈছে আৰু কাম কাজখিনি কৰাৰ ক্ষেত্ৰতো সাৱধান হ'ব লাগিব নহ'লে আপোনালোকৰ নিজৰে ভুল হ'ব পাৰে গতিকে ধ্যান ৰাখক আপোনালোকৰ বাবে আজিটো শুভ কালাৰ অৰ্থাৎ শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব চাৰি যদিহে আমাৰ এই চেনেলটোত প্ৰথমৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নেপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক আৰু বন্ধুসকল অনুগ্ৰহ কৰি আপোনালোকে ওম ওম নমেশ শিৱাই লিখিবলৈ একেবাৰে নেপাহৰিব কমেণ্ট বক্সত আপোনালোকৰ মনৰ ইচ্ছাবোৰ পূৰণ হওক মীনৰাশি লগ মীনৰাশি জাতক জাতিকাসকলৰ দিনটো আপোনালোকৰ সুন্দৰভাৱে পাৰ হ'ব সংগ্ৰামবোৰ পৰিহাৰ কৰক আজিৰ দিনটো কৰ্মৰ ক্ষেত্ৰত কোনো দায়িত্ব পাব পাৰে বুলি কৈছে নতুন আৰু সেইখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰক আপুনি প্ৰথম কৰ্মৰ ক্ষেত্ৰত দৰমহা কিছু কম পাব পাৰে যিসকলে আজিৰ দিনটোত জইন কৰিব আজিৰটো ব্যৱসায় কৰা জাত জাতিকাসকলৰ বা ব্যক্তিসকলৰ কথা ক'বলৈ যাওঁতে আজি আপোনালোকৰ ব্যৱসায়ত সন্মান আৰু প্ৰতিপত্তি পাব বুলি কৈছে আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব আপোনালোকৰ সুনাম শুনিবলৈ সক্ষম হ'ব আপোনাৰ মানুহৰ মাজত সন্মান বৃদ্ধি পাব আপুনি আপোনালোকৰ ব্যৱসায়ৰ প্ৰতি অতি মনোযোগ দিয়াটো উচিত বুলি কৈছে অন্যথা আপোনালোকৰ ব্যৱসায়ত লোকচানৰ সন্মুখীন হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে আজিৰ দিনটোত যুৱক যুৱতীসকলে তেওঁলোকে সক্ৰিয় হৈ থাকিব লাগিব এক্টিভ হৈ থাকিব লাগিব বুলি কৈছে যদি আপুনি আপোনাৰ কেৰিয়াৰত সফলতা লাভ কৰিব বিচাৰে তেন্তে আপুনি আপোনাৰ পঢ়া শুনাত অধিক গুৰুত্ব দিয়ে লাগিব ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ দিব এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বন্ধু বান্ধসকল আজিৰ দিনটোত ঘৰৰ মানুহখিনিৰ পৰা কোনো উপহাৰ পোৱাৰ পিছত আপুনি সুখী অনুভৱ কৰিব পাৰে বুলি কৈছে কোনো এটা গীভ আদি পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে দৈনন্দিন জীৱনত যুগ আৰু ধ্যান ধাৰণাৰ সহায় লওক বুলি কৈছে আৰু অনুশাসনৰ প্ৰতি অৱহেলা নকৰিব ডিচিপ্লিন মেইনটেইন কৰিব আপোনালোকৰ স্বাস্থ্যৰ কিছু উন্নতি হ'ব পাৰে যদি ৰিচেণ্টলি যদি হেল্থৰ কিছু প্ৰব্লেম হৈ আছিল আপোনালোকৰ পৰিয়ালৰ কোনো সদস্য বা আত্মীয় কোনোবাই আপোনালোকৰ পৰোক্ষভাৱে ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে কিন্তু আপুনি অলপ সাৱধান হৈ সকলোতে সজাগ হৈ থকাটো উচিত বুলি কৈছে সংগবোৰ পৰিহাৰ কৰিব নিজৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব আপোনালোকৰ বাবে শুভ ৰং হ'ব বেঙুনীয়া ৰঙ আৰু শুভ সংখ্যা হ'ব পাঁচ যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়া প্ৰতি ৰাখি ফলৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব বন্ধু বান্ধৱসকল আপোনালোকৰ দিনটো সুন্দৰ পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক সদায় নিজৰ ওপৰত আত্মবিশ্বাস ৰাখি কামবোৰ কৰিবলৈ চেষ্টা কৰিব অনুগ্ৰহ কৰি কমেণ্ট বক্সত আপোনালোকে ওম নম শিৱাই জয় মা লক্ষ্মী লিখিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভকামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ৰাখিবল ভিডিঅ'টো ইমানেই